উৎকট গৰম, বিদ্যালয়ত ছাত্ৰ ছাত্ৰীও তাকৰীয়া, টেবুলত মূৰ থৈ নাক বজাই টোপনিত লাল কালচাৰ। গৰমৰ বন্ধ খুলিল, ছাত্ৰ ছাত্ৰী আহিছে পিছে নাই শিক্ষক, সেয়ে ৰান্ধনীয়ে পাঠদান কৰিছে ছাত্ৰ ছাত্ৰীক। দেখুৱাবলৈ ওলাইছো নগৰবেৰাৰ শিমলিতোলা অঞ্চলৰ দুখনকৈ বিদ্যালয়ৰ দৃশ্য। গৰমৰ বন্ধৰ পিছত বিদ্যালয় খুলিল, কিন্তু ছাত্ৰ ছাত্ৰীৰ উপস্থিতি একেবাৰেই কম, সেয়ে পাঠদানৰ কথা নাভাবি সুখনিদ্ৰাত মগন শিক্ষক। চাওক, টেবুলত মূৰটো গুজি কাণৰ কাষতে মোবাইলটো থৈ ছাৰ গভীৰ নিদ্ৰাত। কেমেৰাত এই দৃশ্য বন্দী হোৱাৰ লগে লগে কাষতে বহি থকা আনজন শিক্ষকে জোৰকৈ জগাই দিলে ছাৰক, আৰু কেমেৰা দেখিয়েই উচপ খাই উঠিল শিক্ষক। ছাৰৰ হেনো গা ভাল নহয়, ছাত্ৰ ছাত্ৰীও কম, সেয়ে এনেই থকাতকৈ এগুমতি মাৰিয়েই লৈছে। গৰমৰ কাৰণে শুই আছে, ইফালে চৰ্দি জ্বৰ কাহ। কিয় ক্লাছ নাই নেকি? ক্লাছ আছে, নহ'লে চলি নাই, ল'ৰা ছোৱালী নাই। গ্ৰীষ্ম বন্ধৰ পিছত বিদ্যালয়লৈ আহিছে ছাত্ৰ ছাত্ৰী, পিছে নাই শিক্ষাগুৰু। এজনৰ হেনো গা ভাল নহয় আৰু আনজন গৈছে বজাৰলৈ, সেয়ে ৰান্ধনীয়ে পাঠদান কৰিছে ছাত্ৰ ছাত্ৰীক। প্ৰধান শিক্ষক ছাৰটো প্ৰেজেন্ট আছিল, তেওঁ দোকানত গৈছে, আৰু বাকী এজন শিক্ষক তেখেতৰ অসুখ মোক কৈ গৈছে, ছোৱালীটোক পঠাই কৈ গৈছে যে আজি আজি জ্বৰ বুলি গৈছে। না, ৰান্ধনি শিকাব লগা কথাটো সেনে নহয়, আমিয়ে ময়ে শিকাওঁ, মই ক্লাছ কৰি আছো খোলাৰ পৰা। এইকেইদিন ল'ৰা ছোৱালীও কম বন্ধ আৰু লেতেৰা হৈ আছে পৰিৱেশটো। প্ৰশ্ন উঠিছে, এইদৰে যদি পাঠদান কৰিবলৈ শিক্ষকৰেই মন নাই, তেনেহ'লে কি শিকিব, কি হ'ব এইসকল কণ কণ ছাত্ৰ ছাত্ৰীৰ? নগৰবেৰাৰ পৰা সঞ্জীৱ কুমাৰ দাস, নিউজ লাইভ।